গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, আজি আমাৰ ৰুমত প্ৰথমবাৰৰ কাৰণে আলহী আহিব। মনটো খুব বেছি ভাল লাগি আছে, সেয়ে ভাবিছোঁ চাফ চাফাই অলপ বেছিকৈ কৰোঁ। আজি এনেইতো ডেইলি কৰাই যায়, মুচাই যায়, কিন্তু আজি অলপ বেছিকৈ কৰিব লাগিব, কাৰণ আলহীৰ ওপৰত ইম্প্ৰেশ্যনটো জমাই ৰাখিব লাগিব যে। তো এতিয়া ৰুমকেইটা মই সাৰিলোঁ, অলপমান কিবাকিবি এলাম চেলাম সেইখিনি জাৰিলোঁ আৰু এতিয়া মুচিম বুলি ভাবিছোঁ। আৰু আমাৰ ৰুমকেইটা যে এতিয়াও চিজিল কৰা হোৱাই নাই, বহুত কিবাকিবি কৰিব লগা আছে, লাহে ধীৰে হ'ব বাৰু। আৰু আপোনালোকে ছাজেষ্ট কৰিবচোন ক'ত কি কেনেকৈ ৱালত ওলমাব পৰা যায়। আৰু হাজবেণ্ডে এইটো বটলত ফিনাইল আৰু পানী মিক্স কৰি দিছে আৰু টিকুট টিকুট ইয়াতে ফুটা কৰি দিছে। তো এইটোৰে মুচিম, এইটোৰে মুচিলে মানে সেই পইতা চৰা, মহ, পোক পোক পৰুৱা এইবোৰৰ অলপ অত্যাচাৰটো কমে। আমি আহি পেলাই মানে পইতা চৰাৰ যে অত্যাচাৰ ইমান পালোঁ, এতিয়া অলপ কমিছে। এইটো ইউজ ব্যৱহাৰ কৰিলে মানে এদিন পানীৰে মুচোঁ আৰু এদিন এইটোৰে মুচোঁ, খুব ভাল হয় এনেকৈ হেৰি কৰিলোঁ। বহুতে কৰে কিজানি আপোনালোকে। কামখিনিতো হৈ গ'ল, এতিয়া টিকুটমান বহিছোঁ আৰু ভাবিছোঁ পাৰ্লাৰ যাওঁ নেকি, মানে চুলিখিনি কটাব লাগিছিল। ইমান দিনে কটোৱা নাছিলোঁ, বহুতে কৈ আছিল বিয়াত এক বছৰ নহ'লে হেনো চুলি কাটিব নাপায় বেয়া, কিন্তু কাৰণটো মই নাজানিলোঁ কিয় নাপায়। বিয়াৰ আগতে মই প্ৰায় প্ৰতি ছমাহত চুলি কটাইছিলোঁ, মানে আগখিনি নহ'লে বেয়া হৈ যায়, চুলিখিনি ফাটি যায়। তো ইমান দিনে কটোৱা নাছিলোঁ এইকাৰণে যে ছমাহটো পাৰ হওক, এবছৰটো ৰখিব নোৱাৰি, কাৰণ এবছৰ যদি মই ৰখি দিওঁ চুলিখিনি নকটাকৈ থাকোঁ তেতিয়াহ'লে বেয়া হৈ যাব। এনেও এতিয়া মানে ছমাহতছে বেছি হ'ল ন, প্ৰায় আজি 7-8 মাহ 9 মাহতে পৰিব আৰু আমাৰ বিয়া হোৱা। বিয়াৰ এবছৰ নহ'লেকে চুলি কাটিব পায় নাপায় তাৰ ওপৰত কিভাবে জনাবচোন, মানে নে? আজিকালি যিহেতু আজিকালিৰ প্ৰজন্ম এইবোৰ কথা নামানে বেছিভাগেই, তো তাৰ ওপৰত মই ক'ব নাযাওঁ, কিছু ক্ষেত্ৰত মানিব লগা হয় যেনিবা। এইখিনিতে মই আপোনালোকক এটা ধুনীয়া টোপোলা দেখাইছোঁ, উপহাৰৰ টোপোলা, ভণ্টি এজনীয়ে পঠাইছে চৰাইদেউৰ পৰা। ইয়াতনো আছে কি দেখুৱাইছোঁ, ৰ'ব। প্ৰথমতে এখন ধুনীয়া কাৰ্ড, পিছত পঢ়ি দিম। আগতে খুলি চাওঁ ইয়াৰ ভিতৰত আছেনো কি, ইমান ধুনীয়াকৈ পেকেট কৰি দিছে। তো প্ৰথম উপহাৰটো হৈছে এইটো, ইয়াত লিখা আছে পৰি লাভছ মৰম 2010 to forever, আৰু তলত লিখা আছে ৰিয়েল লাভ ষ্টৰিজ নেভাৰ হেভ এণ্ডিংছ। ইমান ধুনীয়াকৈ লিখিছে তাই। ৰ'ব, আৰু এটা আছে, এইটো খুলি চাওঁ আদৰেৰে আমাৰ ঘৰখনিলৈ আপোনাক স্বাগতম। ভালকৈ আগত খুলি চাওঁ, ৰ'ব। হিয়াৰ দুৱাৰত টকৰেটি দিয়া আদৰেৰে আমাৰ ঘৰখনিলৈ আপোনালোকক স্বাগতম, নাথ পৰিয়াল। ইমান ধুনীয়াকৈ লিখিছে তাই, মই সঁচাকৈ পূৰা খুশ। আৰু আপোনালোকেও যদি এনেকুৱা ধৰণৰ গিফ্ট নিজে কাষ্টমাইজ হওক বা অৰ্ডাৰ কৰিব বিচাৰে ডিৰেক্ট, তেতিয়াহ'লে পাৰিব। কালাৰ্ছ এণ্ড থ্ৰেডছ ৱৰ্ল্ড বুলি আছে তাইৰ ইনষ্টাগ্ৰাম পেজটো, লগতে ফোন নাম্বাৰটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে অৰ্ডাৰ কৰিব। আৰু তাইৰ যে কাৰ্ডখন ইমান ধুনীয়াকৈ লিখিছে, এবাৰ পঢ়ি দিছোঁ। মৰমৰ মৰমবোৰ সামৰি হেঁপাহেৰে তোমালোক লৈ বুলি আমাৰ পেজখনৰ পৰা এটি সৰু উপহাৰ। এয়া চাওক, কালাৰ্ছ এণ্ড থ্ৰেডছ ৱৰ্ল্ড আৰু ফোন নাম্বাৰটো ইয়াত শ্ব' হৈছে। আৰু মই এই দুখন এনেকৈ ৱালত আঁৰি দিলোঁ, আৰু যোনে পঠাইছে সেই ভণ্টিজনীৰ নাম হৈছে অনন্যা বৰগোহাঁই, চৰাইদেউত ঘৰ। আপোনালোকে অৰ্ডাৰ কৰিব যদি বিচাৰে। ধন্যবাদ তোমালৈ ইমান ধুনীয়া গিফ্ট পঠোৱাৰ বাবে। তাই এনেকৈ আগবাঢ়ি যাওক, তাই টিকটো চা সৰু এই ব্যৱসায়টো আগবঢ়াই লৈ যাব যাতে পাৰে, তাৰে কামনা কৰিছে। আৰু আপোনালোকেও ছাপৰ্ট কৰিব। আৰু এনেকুৱা ধৰণে বহুতে নতুনকৈ নিজৰ ফালৰ পৰা সৰু সৰু ব্যৱসায় আৰম্ভ কৰিছে, এনেকুৱাবোৰ আচলতে আমি ছাপৰ্ট কৰিব লাগে, তেতিয়াহে আগুৱাই যাব ন আমাৰ নৱপ্ৰজন্ম। কাণৰ সিটো চাইড থাকে মানে হ'লে দিগদাৰ হৈ যায় ন, বহুত কিবা কিবি ভাবাৰ পিছত কাটিয়ে দিলোঁ আৰু, যি হয় হ'ব, আপোনালোকে গালি পাৰিলেও কাটিলোঁ আৰু। চুলিখিনি বচাবতো লাগিব ন, গোটেইটো কাটিয়ে দিলোঁ, কিমান কাটিছে চাব ৰ'ব। এয়া বেছি নহয়, একদম টিকট মানে যিখিনিলৈকে পাতল হৈছিল সেইখিনিলৈকে কাটি দিছোঁ। দুগৰাকী কিউট কিউট আণ্টিক লগ পালোঁ, তেওঁলোকে মোক চিনি পাইছে, মানে বহুত সময়ৰ পৰা চাই আছে, চিনাকি যেন লাগিছে। আমি মাত দিলে মই ইউটিউবত ভিডিঅ' বনাওঁ নেকি সুধিলে, হয় ইমান বেছি ভাল লাগিল, মোৰ সৌভাগ্য আপোনালোক দুয়োগৰাকীকে লগ পালোঁ, বহুত ভাল লাগিল। আশীৰ্বাদ কৰিব আপোনালোকে যে ভিডিঅ' চায় মোৰ, বহুত ভাল লাগিল শুনি পেলাই, মানে অনুপ্ৰেৰণা পাওঁ, ভালে থাকক সদায়, আকৌ লগ পাই থাকিম ন আমি। আ গায়া বাল কাটাকে কাটিয়ে দিলোঁ আৰু, যি হয় হ'ব, আপোনালোকে গালি পাৰে নে কি কয় নাজানো আৰু, কিন্তু কাটি দিলোঁ। এতিয়া ফ্ৰেছ ফ্ৰেছ লাগিছে আৰু চুলিখিনি ইমান বেয়া হৈ গৈছিল, মানে সেই পাৰ্লাৰৰ বাইদেউজনী কৈছে মানে চুলিটো বহুত বেয়া হৈ গৈছিল, তলৰ ফালে একদম ৰঙা পৰি গৈছে, আগখিনিও ফাটিব লৈছে। তো তেওঁ ক'লে আৰু বহুতে নাকাটে, কিন্তু কাটিলে ভাল, চুলিখিনি হেলি হৈ থাকে। এইটো আৰু বেলেগ কাট চাট একো দিয়া নাই, এনেই আৰু চিম্পল, মোৰ কাট দিলে চুলিৰ শ্বেপটো এনেও নোহোৱা হৈ যায়।
Aru belek jul tokari aja nopo nama ne bona bole mon nai simple itu bona itu etare hoja bami duta manu he. Tuntun musik tuli tulu, hati aku tuli tulu. Aru ini fry burger, kita tuh ini paste kesini mah ada nomor dia tapi kupan paling tulai. Ready ya sahab, kiman dunia dah hise no? Mas kita sahab, ya sahab, misa mas kita kiman lub lagi se, gravy tu saya, okan jul jul besiya kura gol, mana belak naize, atau kaya nobo nalu, hekane enake yaro, hoja bo. Salad kan boleh habis dulu, kinto tiohe asile, tomato tu kotom hoi gol, mudhanda ene yaro e yaro, simple bhat, yaro itu, atau kaya yaro salad, hoja bo yaro pani. ঠিক রেসিপি নহয় এনে বনালো যে আপোনালোক দেখাই দিলো কারণ ইমান আইডিয়া মোর ভাল নহয় খানা বনোয়া আপোনালকে জানি মুটকো আৰু কিমান ভাল ভাল বনাব পৰা আপোনালোক আছে ন ত সাজেস্ট কৰিব আৰু বিছামাস কি কি আঞ্জা হৈতে বনাব পাৰে জনাবচোন কমেন্টত মই আকৌ ট্রাই কৰিম ইতিয়া হি কি হে আছো ত এতিয়া ভাত খাই দিও বেছি দেৰি কৰিব নোৱাৰি আৰু কিবা যদি বনাতে ভুল হৈছে নহয় তেতিয়া সুধৰাই দিব ঠিক আছে হেৰি শুনিছে নে ভাত দিছো কেনেকুৱা লাগি আছো আকৌ খা জলদি জলদি মোৰ মে ডাল ঠিক আছে সঁচাকে কৈছো তো নে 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 হয় নেকি বাহ লৈ ল'লে নিজৰ কাপোৰ যাৰ কাপোৰ তেওঁ লৈ ল'লে একো নাই মই মোৰ কাপোৰে পিন্ধিলোঁ এতিয়া এহেঁতক পঠিয়াই দিওঁ আলহী আহি আছে খানা পিনা অকণমান লৈ আহক মিঠাই চিঠাই যিহেতু প্ৰথমবাৰ আহিব ন অলপমান আলহীক ভালকৈ যতন ল'ব লাগিব ঠিক আছে ঠিকে আছে ন ৰুমটো বাহ মাটি কিলো চাৰুম এইখন নতুন বেড কভাৰ বজাৰৰ পৰা লৈ আনিলে ভালেই লাগিছে কিন্তু এটা ভুল হ'ল মানে অকণ মেজাৰমেণ্টত গোন্ধগোল হ'ল মানে ওপৰতে ওলমি থাকেচোন একো নাই আৰু আনিব লাগিব কিন্তু এইটো মিলিছে মানে এই পৰ্দাকেইখনৰ লগত পূৰা মিলাই আনিছে বাহ আছে কিছু টেলেণ্ট ল'ৰাটোৰ আলহী আহি গৈছে এতিয়া খানা যোগাৰ কৰি আছোঁ মানে চাহ বনাইছোঁ চব আলু চব গোল্লা তাৰপিছত চাহ এটা চেনি দিয়া এটা চেনি দিয়া এইফালে ভুজিয়া একদম টিকুট মানুহে আয়োজন দেই আলহীয়ে চাহ পানী খাই এতিয়া যাবলৈ ওলাইছে আপোনালোকক দেখাইছোঁ ৰ'ব কোন আহিছে আলহী এই আশাক মামী ডাঙৰ মামী আৰু ৰাণী মামীৰ ছোৱালী মানে ডাঙৰ মামা মোৰ নিজৰ মামা ইয়াতে মানে গুৱাহাটীতে ঘৰ আপোনালোকক বহুত আগতে ব্লগত দেখাইছিলোঁ বিয়াৰ আগে আগে আৰু আজি আকৌ দেখালোঁ বহুতে নাজানিব পাৰে সেইকাৰণে চিনাকি কৰাই দিছোঁ বিয়াৰ পিছত আহিছিলোঁ মনত পাহৰিছিলোঁ বিয়াৰ পিছত আহিছিলোঁ এক্সামৰ টাইমত এই বিশাখাৰ বিয়া খাব আহোঁতে তো এতিয়া যাবলৈ ওলাইছে আমিয়ে যাম দিয়ক কেইদিনমান পিছত গুড মৰ্ণিং আজি নেক্সট ডে আপোনালোকক লগ পাই আছোঁ মানে কালি এটা অঘটন হ'ল মানে বিপদ অঘটন ঠিক নহয় অঘটন হোৱাৰ পৰা বাচা গ'ল বিপদ হোৱাৰ পৰা বাচা গ'ল এতিয়া আপোনালোকক জনাই আছোঁ বুঢ়ীলে কি হৈছিল আচলতে কালি তেনেকৈ পিছত আৰু ব্লগ শ্বুট কৰাই নহ'ল যেতিয়া আমাৰ ঘৰত আলহী আহিছিল আলহীক আমি বহিব দিছিলোঁ আৰু বহিব দিয়াৰ পিছত এইখন অৱস্থা ইয়াত আমিয়ে বহিছিল বহাৰ পিছত এইখন ভাঙি থাকিলে অলপ সময় বহাৰ পিছত 5 মিনিটমান বহিছে নেকি মানে ভৰিখন অলপ লৰাইছে টপেটকৈ ভাঙি থাকিলে ভাল মামীয়ে জাষ্ট এনেকৈ পৰিছে বিশেষ দুখ পোৱা নাই এইখিনিত কোনোমান দুখ পাইছে ভাগ্য ভাল যে একো নহ'ল মোৰ ইমান বেছি ভয় লাগিছিল নহয় তেতিয়া হোৱা হৈ গৈছে বজাৰ তো ৰাণী আৰু মই আছোঁ কি হ'ল বোলে হঠাৎকৈ কি হ'ল তো চালোঁ একো হোৱা নাই কলেজ বোলে দুখ পোৱা নাই মোক বহুত বেছি ভয় লাগিছিল আৰু মামীহঁতেতো পিছত ইমান হাঁহিলে যেতিয়া মা হৈ আহিলে তাৰ ইমান বেছি বেয়া লাগিছে যে আলহী হোৱাৰ পিছত এনেকুৱা ঘটনাটো হ'ল বেয়া লাগে ন বহুত বেছি তো লগা লগ সি গোটেই চেয়াৰকেইটা দোকানত উঠাই লৈ গ'ল আৰু এক্সেঞ্জ কৰি আনিলে মানে কেছটো আপোনালোকক যে আগৰ ব্লগত কৈছিলোঁ
দুটা ইয়ার সেটৰ লগত চেয়ার আৰু দুটা ডুপ্লিকেট চেয়ার দিছিলে ডুপ্লিকেট মানে কি অলপ কম দামৰ মাজতে আসলেতে হেতু দোকানদাৰলৈ ফুলকে সোমাই যাব পাৰে ন দাদাজনৰ তো হেই তেনেকে যে দুটা বেলেগ সেটৰ আহিছে হেই দুটাৰে এটা আছে এটো বহুত হালকা হয় আৰু কেনে কেনে কি আগৰে অলপ ভিৰি আছে ফাটা থাকিব পাৰে তো তেনেকে ভাঙি থাকিলে এখন তো হেইটো আৰু ভগৱানৰ বিশেষ কৃপা দেখো যে নহল তেনেকে বেয়াও লাগিছে যে নিবা খুব হাঁহি উঠিছে একো নাই জমনি এনেকে হৈ থাকিব লাগে কিন্তু বেছি হলে বেয়া তাৰপিছত এই গৈ লগালগ হাজবেণ্ডে আনিলে গোটেই বস্তুখিনি এক্সেঞ্জ কৰি এতিয়া এইখনটো ভগা ন এইখন এক্সেঞ্জ নহল এইখনৰ পইচাটো এনেই গ'ল আৰু বাকী তিনিখন এনেকা ভাল হ'ল পইচা ভৰাই গ'লে ভাল দামী আনিলোঁ এই তিনিখন হেভি হয় চুপ্ৰিমৰ এতিয়া সেই আৰু বিপদ যেতিয়া হয় কোনো গম নোপোৱাকৈ হয় তো সেই আৰু অলপ দাম দি পেলাই লাগে পইচাটো অলপ বেছিয়ে যাওক যাতে ভাল বস্তু হয় তেনেকৈ আমি খৰচ কৰিব লাগে আমি ভাবিলোঁ দুটা পাতলা মানুহ আমি ইমান বেছি হেভি নহ'লেও চলি যাব সেইকাৰণে কম দামত যিহেতু পইচাৰো ইমান এটা মানে সেই নাই নাটনি হৈ আছে তেনেকৈ ভাবি পেলাই আনিলোঁ কিন্তু এটা বুজিলোঁ যে অলপ বস্তু আনোতে চাই চিতি আনিব লাগে লগতে লাগে অলপ পইচা বেছিয়ে যাওক নিজৰ চেফটিৰ কাৰণে অলপ ভাল বস্তু আনিব লাগে সেইটোৱে আৰু বাকী এতিয়া ব্লগটো শেষ কৰি দিম বুলি ভাবিছোঁ খুব বেছি ভাল লাগিল আজি এই ব্লগটোত মই নিজেই এনজয় কৰিছোঁ আশা কৰোঁ আপোনালোকেও খুব বেছি ভাল পাইছে আৰু কমেণ্ট কৰি জনাব আপোনালোকৰ কেনেকুৱা লাগিল তো একদম শেষত সকলোৱে ভাল লাগক লগতে মোৰো